Good morning everyone. Welcome to Only Competition. আজি আমি এটা নতুন সেশনৰ লগত আহিছো। মই জানো আপোনালোকে ভাবিছে যে ইংলিশৰ ক্লাস হ'ব নেকি নহয়। আজিৰ পৰা মই আপোনাৰ সন্মুখত ডেইলি কারেন্ট এফেয়াৰ্স আনোৱা স্টার্ট কৰিম বিকজ আপোনালোকে হুধি থাকে নহয় যে কারেন্ট এফেয়াৰ্স কৰপে পঢ়ো কারেন্ট এফেয়াৰ্স কৰপে পঢ়ো। সো ইটাৰ হেতু চিন্তা আপুনি কৰিব নালাগে। কারেন্ট এফেয়াৰ্স পঢ়িবলৈ আপুনি অনলি কম্পিটিশনৰ চেনেলটো চালে হ'ব। নাও কারেন্ট এফেয়ার্স কেনেকে কৰিব লাগে প্ৰথমে হেতু ডিসকাস কৰিলা তাৰ পিছত আমি কারেন্ট এফেয়ার্সত গুচি যাম। সোয়া ডেইলি কারেন্ট এফেয়ার্সৰ পৰা নহয় আপুনি নোটস বনাব। মই ক্লাস নোটসটো আমাৰ যেটো পিডিএফ ফৰ্মত টেলিগ্ৰাম গ্ৰুপত দি দিম। সো আপুনি টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব। তাৰে ভিতৰত কোৱেশ্চনছ আছে আপুনি কোৱেশ্চনছ সলভ কৰিব আৰু আমাৰ যেটো মান্থলি ম্যাগাজিন আছে যেটা ডেইলি আপুনি সদায় নোটস বনাব। মান্থলি ম্যাগাজিন যেটা আহিব মান্থলি ম্যাগাজিনৰ লগত আপুনি মিলাই চাব যে ওকে এটো আমি কারেন্ট এফেয়ার্স পঢ়িছো এটো কারেন্ট এফেয়ার্সৰ নোট আছে এটো কারেন্ট এফেয়ার্স পঢ়া নাই এটো কারেন্ট এফেয়ার্স মই নিজৰ নোটছত ভৰাই লম। হেনেকে আপুনি আগবঢ়াই যাব। ঠিক আছে লেটস স্টার্ট উইথ দ্য সেশন। যি অকল ষ্টুডেন্ট আহিছে এবাৰ লাইক কৰি দিয়া শেয়াৰ কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰি দিয়া অনলি কম্পিটিশনক। আজি আমি পঢ়িম কি হেতুৰ ওপৰত অকমান চৰ্চা কৰি লম। 10টা টপিক আনিছো মই। উই উইল ট্ৰাই টু ফিনিশ অল দ্য 10 টপিকস। এটা হৈছে SIR ফেজ 3। আপুনি দেখি পাইছে ইলেকশনৰ আগত বেংগলত আৰু বিহাৰত বহুত গিটা মানুহৰ নাম ভোটাৰ লিষ্টৰ পৰা অটৰাই দিয়া হৈছিল। না কিয় অটৰাই দিয়া হৈছে কোনটো কমিশনৰ আন্ডাৰত অটৰাই দিয়া হৈছে হেবিলাক আমি ডিসকাস কৰিম প্ৰথম সেকশনত। তাৰ পিছত UPI ৰ ওপৰত নহয় আমাৰ এটা চাৰ্জ লাগিব। কিমান পইচাৰ ওপৰত চাৰ্জ লাগিব কোনে চাৰ্জ লগাব পাৰে তাৰে ওপৰত অকমান ডিসকাস কৰিম। মণিপুৰত আপুনি জানে 2 বছৰ 3 বছৰৰ পৰা বহুত হো হল্লা চলি আছে। আপোনাৰ মাইটি কমিউনিটি মেইটি কমিউনিটি হৈ গ'ল আপোনাৰ কুকিজো কমিউনিটি হৈ গ'ল নাগা কমিউনিটি হৈ গ'ল এইগিটাৰ মাজত বহুত বেছি হো হল্লা চলি আছে না। হেতুৰ কাৰণে হিয়তে ৰাস্তা মণিপুৰৰ ভিতৰত সোমোৱা ৰাস্তা মণিপুৰৰ পৰা ওলোৱা ৰাস্তাটো বন্ধ কৰি থৈ দিছিলে না। তাৰে ভিতৰত কিছুমান ৰাস্তা এটা খুলি দিয়া হ'ব। কোনটো ৰাস্তা খুলি দিয়া হ'ব আপোনাৰ কাৰণে এক্সামৰ কাৰণে কি ইম্পৰ্টেন্ট হেতু আমি ডিসকাস কৰিম। তাৰ পিছত স্ট্ৰেইট অফ হাৰমুজৰ কথাটো আপুনি গমে পায়। লাষ্ট ইয়াৰ ইম্পৰ্টেন্ট আছিল আপোনাৰ ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যেটো যুদ্ধ চলি আছে। তাৰ পিছত আপোনাৰ যুদ্ধ স্টাৰ্ট হৈ গ'ল ইৰাণ আৰু USA ৰ মাজত। যুদ্ধ মানে সৈনিকৰ যুদ্ধ নহয় বাৰু হিয়তে কথাৰে বহুত যুদ্ধ কৰি আছে। নাও স্ট্ৰেইট অফ হাৰমুজৰ ওপৰত কি আমি দেখি পাম কি চেঞ্জেস হৈছে হেতু আমি এবাৰ চাম। সেকেন্ডাৰী সেকশন ইণ্ডিয়াৰ ওপৰত এটা স্যাংশন USA লগাবলৈ গৈ আছে। কিয় লগাবলৈ গৈ আছে হেতু ইম্পৰ্টেন্ট হৈ যায়। মেকা এগ্ৰিমেন্ট বহুত বেছি ইম্পৰ্টেন্ট। যদি আমি ইন্টাৰনেশনাল ৰিলেশনৰ কথা পাতো তেন্তে মেকা এগ্ৰিমেন্টটো ইম্পৰ্টেন্ট হ'ব বিকজ পাকিস্তান আছে এটো এগ্ৰিমেন্টত। পাকিস্তানে কাৰ লগত এগ্ৰিমেন্ট কৰিছে কিহৰ এগ্ৰিমেন্ট হয় হেতু আমি ডিসকাস কৰিম। আৰু লাষ্টত অকমান সায়েন্স এন্ড টেকনলজি যে AI চাইনাই আগবাঢ়ি গৈছে জিনোমৰ অকমান কথা পাতিম। আৰু AI ৰে ব্যাকটেৰিয়া ফেগ এটা শব্দ হয় ব্যাকটেৰিয়া ফেগৰ আমি কি কয় DNA ডিজাইন কৰিছো। সো উই উইল ডিসকাস অল এবাউট ইট। লেটস স্টার্ট ওয়ান বাই ওয়ান। প্ৰথম হৈ গৈছে SIR ফেজ 3 স্টার্ট হ'বলৈ গৈ আছে। নাও হোৱাট ইজ SIR? SIR যদি আমি কথা পাতিবলৈ যাওঁ ADRE হিচাপে যদি পঢ়ে ফুল ফর্ম আপোনাক সুধি দিব পাৰে। চ্যাট বক্সত এবাৰ লিখি দিয়া হোৱাট শুড বি দ্য ফুল ফর্ম। ইট ইজ স্পেশাল ইন্টেন্সিভ রিভিজন। স্পেশাল ইন্টেন্সিভ রিভিজন। নাও মিনিং টু কি হয় যে আমি দেখি পাইছো ভোটাৰ লিষ্টত যেহেতু জনগণনা হোৱা নাই 2011 ৰে আমি দেখি পাইছো আৰু ইটা জনগণনা স্টার্ট হৈছে। সো বহুত মানুহ এনে ধৰণৰ আছে যিসকল ঢুকাই গৈছে ষ্টিল ভোটাৰ লিষ্টত আছে হিয়তৰ নামত বেলেগে ভোট দি আছে। কিছুমান আছে হেতু জায়গা এৰি বেলেগ জায়গাত গুচি গৈছে। সো এনে ধৰণৰ ভোটাৰ লিষ্টত অকমান আমি চেঞ্জেস চাও যে মানুহবিলাক অলৰেডি নাই আমাৰ তাত। সো দেয়াৰফৰ উই হ্যাভ টু ৰি-এনলিষ্ট। আমি চাব লাগিব কোন গিটা মানুহ আছে জনে ভোট দিব পাৰে জনে এটো জায়গাত এটা পার্মানেন্টলি আছে নতুনকে সেটেল হৈছে হিয়তক লিষ্টত আনিব লাগিব। যিসকল মানুহ নাই ইয়াত হিয়তক লিষ্টৰ পৰা অটৰাই দিব লাগিব। নাও ফাৰ্স্ট ফেজত আৰু সেকেন্ড ফেজত আপুনি দেখি পাইছে যে বেংগল হৈ গ'ল বিহাৰ হৈ গ'ল এনে ধৰণৰ ষ্টেটৰ ভোটাৰ লিষ্টটো ৰি-এনালাইজ কৰা হৈছিল এটোৰ আন্ডাৰতে। ইটা তাৰ পিছত আপুনি আন্ধ্ৰ প্ৰদেশত দেখি পাব আন্ধ্ৰ প্ৰদেশত সবচে বেছি মানুহ অটৰাই দিয়া হৈছে ৱেটিং লিষ্টৰ পৰা সামৱেৰ अराउंड 44 এটা লেখা আছে সাগে। ইয়েস সো আন্ধ্ৰ প্ৰদেশ ৰেকৰ্ডেড দ্য হাইয়েষ্ট এবসলিউট ডিলিশন মানে লিষ্টৰ পৰা 44.8 লাখ মানুহ মানে 10.78% যেটো টোটাল পপুলেশন আছে টোটাল পপুলেশনৰ 10.78% আমি ভোটাৰ লিষ্টৰ পৰা অটৰাই দিছো। ৰিজন তো আপোনাক কৈ দিও আৰু কোনে কৰে হেতু কৈ দিও। সো
এই ভোটাৰ লিষ্টৰ যিটো চেঞ্জ হয় এই চেঞ্জটো হয় কাৰ পৰা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা এতিয়া সবে মোক এবাৰ চ্যাটত কোৱাচোন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত তাৰ ফৰ্মেশ্যন কোনটো আৰ্টিকলৰ আণ্ডাৰত হৈছে সবে এবাৰ চ্যাট বক্সত কৈ দিয়া তাৰপিছত আমি আগবাঢ়ি যাম এনিৱেজ সো 44.8 লাখ মানুহক আমি লিষ্টৰ পৰা ওলাই দিছো from 4.16 crore to 3.71 crore ইটা হৈ গল আন্ধ্ৰ প্ৰদেশত আগতে 4.86 আছিলে ইটা 3.71 crore মানুহৰ লিষ্টত নাম হুমাই আছে কিয় ওলাই দিছে এটো মই আপোনাক কৈ দিও যেহেতু মই অলৰেডি কৈছো যে কিছুমান মানুহ আন্ধ্ৰ প্ৰদেশৰ হেতু জায়গা এৰি বেলেগ জায়গাত সেটেল হৈ গৈছে ফৰ এক্সাম্পল আগতে আপুনি হায়দৰাবাদত কাম কৰিছিলে কিন্তু হায়দৰাবাদৰ পৰা আপোনাৰ পোষ্টিং হৈ গল লেটস সে মুম্বাই ইটা আপুনি 5 বছৰৰ পৰা মুম্বাইতে আছে সো আপুনি অফ কোৰ্স হায়দৰাবাদত আপুনি ভোট কৰিব নাহে সো देयरफॉर মুম্বাইৰ আপুনি ইলেক্ট্ৰল হে বনাই লৈছে ভোটাৰ আইডি কাৰ্ড বনাই লৈছে কিছুমানে বনুৱাই নাই সো হিহতৰ নাম বিলাক ওলাই দিছে কিছুমান মানুহ ঢুকাই গৈছে হিহতৰ নাম লিষ্টত আছিলে হে লিষ্টৰ পৰা অটৰাই দিয়া হৈছে 324 একদম কাৰেক্ট Article 324 আন্ডাৰত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফৰ্মেশ্যন কৰা হয় ওকে তাৰ পিছত আপুনি এইটো লিষ্টটো মেকানিজমটো চক টোটাল আছিলে 4.16 crore তাৰ পৰা শিফটেড অৰ এবসেন্ট মানে হে জাগাত আগতে আছিলে ইটা নাই তাৰ পৰা গুছি গৈছে বা তাত মানুহজন নাই আমি গম নাপাও ক'ত গুছি গৈছে হেগিটা মাইনাস কৰা হৈছে ডিসিজড মানে ঢুকাই গৈছে সো ঢুকাই গৈছে 15.22 লাখ হেগিটা মাইনাস কৰি দিয়া হল মাল্টিপল এনৰোলমেন্ট মানে আপুনি হায়দৰাবাদত এনৰোল কৰি থৈছে মুম্বাইতো এনৰোল কৰি থৈছে আছে আপুনি মুম্বাইত সো देयरफॉर হায়দৰাবাদৰ পৰা আপোনাক মাইনাস কৰি দিয়া হ'ব সো ফাইনাল ৰিভাইজড ৰোলত 3.71 crore মানুহ থাকি গল ওকে আৰু ইয়াত নহয় ইয়াৰ ওপৰত কেছ হৈছিলে যেটা বেংগলত লিষ্টৰ পৰা মানুহ অটৰাই দিয়া হৈছে বিহাৰত অটৰাই দিয়া হৈছে তেটা নহয় ইয়াৰ ওপৰত কেছ হৈছিলে আৰু সুপ্ৰিম কোৰ্টৰ যে এটা বেঞ্চ বহিছিলে আৰু সুপ্ৰিম কোৰ্টৰ বেঞ্চে কৈছে নহয় ইয়াত যিটো EIC কৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কৈছে এই ৰিভিজনটো লিগ্যাল হয় জুডিশিয়াল হয় ইয়াৰ ওপৰত আপুনি কেছ কৰিব নোৱাৰে ইয়াত কি কয় গভৰ্ণমেণ্টে ঠিকে কাম কৰিছে ওকে না ইয়াৰ ওপৰত Phase 3 Article 324 326 পেয়াৰ এক্সামত আপোনাক কি সুধিব পাৰে Phase 3 ত কোনগিটা ষ্টেট আপোনাৰ আছে এটা অসমৰ ওপৰত নহয় যেটো ৰিভিজন হৈছিলে অসম এই লিষ্টত নপৰে বিকজ অসমৰ আন্ডাৰত যেটো ৰিভিজন হৈছিলে হেতু NRCৰ আন্ডাৰত হৈছে NRCৰ আন্ডাৰতে যিসকল NRCত নাই হে নাম নাই হিয়তক ভোটাৰ লিষ্টৰ পৰা অলৰেডি অটৰাই দিছে ওকে ঠিকে আছে সো এতে লেখা আছে Assam had a special revision owing to NRCৰ কাৰণে অটৰাই দিয়া হৈছে ওকে Now, let's start with the question. Consider the following statement. কেনে ধৰণৰ question APSC ত আপুনি ফেস কৰিব পাৰে Consider the following statement. It is about special intensive revision. It is conducted by Election Commission of India, a body Article 324 A মাত্ৰ আমি ডিসকাস কৰিছিলো It is same as the routine summary revision of electoral roll. In March 2026, the Supreme Court upheld the constitution validity. Yare bitorat kongita statement correct hoy, kongita statement correct nohoy, apuni please answer to diok. E matra ami pohilo. Ki hobo lage answer? Gayatri option B buli dise. Yes. So let's check the answer. Correct answer yare bitorat hobo apunar option B 1 and 3. It is conducted by Election Commission of India. Eto to already sobe jane correct hoy ematro ami discuss korisilo 2 correct nohoy. It is not a routine summary nohoy. Yat ami actual delete koriso manhor naam thik ase jihokol listot ahibo nelage In March 2026, the Supreme Court upheld its constitutional validity. जितु केसर मा कथा पातिसो ए मार्चत तारे रिजल्ट तो आइसिले तारे जजमेंट तो आइसे जे নহয় SIR is correct judicial হয় सो यारे ওপৰত আপুনি কেস কৰিব নোৱাৰে এটো জুডিশিয়াল হয় লিগ্যাল হয় সো কারেক্ট আনসার ইয়াত কি হ'ব 1 and 3 এটা কোনগিটা স্টেটৰ যদি আমি কথা পাতো ফেজ 3 ত কোনগিটা স্টেট আহিব ইয়াৰে ভিতৰত দিল্লী আছে লিখি লোৱা দিল্লী আছে ঠিক আছে দিল্লী ফেজ 3 ত আহিব আন্ধ্ৰ প্ৰদেশ ফেজ 3 ত আহিব মণিপুৰ ফেজ 3 ত আহিব ঠিক আছে মণিপুৰ ফেজ 3 ত আহিব এগিটা স্টেট আপোনাৰ ফেজ 3 ৰ আন্ডাৰত আহে ঝাৰখণ্ড হৈ গল তেলেঙ্গানা হৈ গল ঝাৰখণ্ড তেলেঙ্গানা কৰ্ণাটক Okay. So, egita state apunar phase 3 under jot electioner voter list to check kara hobo. Okay. Moving on to the next question. Which phase 3, in phase 3, sorry, which state recorded the highest absolute deletion? Mane, phase 3 jigita state ase,
তাৰে ভিতৰত কোনটো ষ্টেটত সবচে বেছি মানুহৰ নাম ডিলিট কৰা হৈছে এই মাত্ৰ আমি ডিসকাস কৰিছিলো কোনটো ষ্টেটত সবচে বেছি নাম ডিলিট কৰা হৈছে মই আপোনাক কৈছিলো না 44 পইণ্ট কিবা লাখ মানুহৰ নাম ডিলিট কৰা হৈছে কোনটো ষ্টেটৰ পৰা ইট ওয়াজ নট আসাম ইট ওয়াজ নট বিহাৰ ইট ওয়াজ নট দিল্লী ইট ইজ আন্ধ্ৰ প্ৰদেশ কি হ'ব আন্ধ্ৰ প্ৰদেশ কিমান পাৰ্সেন্ট 10.78% আগতে 4 পইণ্ট কিবা কৰৰ আছিলে আৰু মাইনাস কৰাৰ পিছত 3.71 কৰৰত নামি আহিছে ভোটাৰ লিষ্ট okay so correct answer to কি হ'ব option b moving on to the next question এটা লেখা আছে 4.89 lakh 10.78% moving on to the next question which act governs the preparation and revision of election roll in India এই যে SIR কৰা হৈছে হেতু কাৰ আন্ডাৰত পৰে কোনটো এক্টৰ আন্ডাৰত পৰে Representation of People Act 1950 Representation of People Act 1951 Election Commission Act 1991 নে Citizen Act 1995 কি হ'ব লাগে ইয়াৰ আনসাৰ না এই বস্তুটো অলৰেডি আমি ডিসকাস কৰা নাই না আপোনালোকে আনসাৰটো জানিবনে It is Representation of People's Act 1950 ঠিক আছে এই যে SIR টু বুহা হৈছে SIR ৰ মতে যে নাম বিলাক ডিলিট কৰা হৈছে লিষ্টৰ পৰা এটু কৰা হয় Representation of People Act 1950 ৰ আন্ডাৰত okay option A is the correct answer now আহি যাও আমি নিউজ নাম্বাৰ 2 যেটো মণিপুৰৰ কথা পাতে মণিপুৰৰ সিচুৱেশন তো আমি জানো যেহেতু আমি নৰ্থ ইষ্টত আছো আমি গমে পাও না মণিপুৰৰ যদি লাইফলাইনৰ কথা পাতিবলৈ যাও there are 3 important highways এটা হয় আপোনাৰ NH2 এটা হয় আপোনাৰ NH37 থাৰ্ড কোনটো হাইৱেৰ কথা পাতি আছো আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব ঠিক আছে আমি এটো ইন্টাৰেক্টিভ সেশন ৰাখিম মোক বেলেগ কারেন্ট এফেয়াৰ্সৰ টিচাৰৰ দৰে আপুনি নাভাবিব যে মই আপোনাক কোৱেশ্চন নহদু যেটা মই নিউজ ডিসকাস কৰিম নহয় আপোনাৰ নলেজটো অকমান মই চেক কৰিম যত মই স্ট্যাটিক দেখি পাম ঠিক আছে নাও The Manipur government reopened the national highway for free movement across Imphal. Mane Imphal loy because economic jodi ami development koribo khuju. Tente apunar state or capital to entry maribo lagibo. Ohomor development sobse besi important car development or upor depend kore. Ohomor development to depend kore. Of course, gote state or development to gote state or development or upor depend kore. Kintu main hoy apunar Guwahati. He karone koy nohoy je Guwahati is the gateway to northeast. আপুনি শিলং যদি যাব লাগে গুৱাহাটীৰে যাব লাগিব বেলেগ বেলেগ শহৰ যাব লাগে প্ৰথমে গুৱাহাটীত হুমবা লাগিব গুৱাহাটী হাব হয় হেনে ধৰণে মণিপুৰৰ যদি কথা পাতো ইকোনমিক ডেভেলপমেন্টৰ কাৰণে আপোনাক অফ কোৰ্স ৰোডৱেজ লাগিব আৰু ইম্ফাল ভ্যালি লৈকে লাগিব নাও part of peace building between Meitei, Kuki, Zo, Naga communities ematro ami kotha patisilo it came a day before shutdown threatened by 14 civil societies of course bahut gita horu society ase ji hokole koise je NH102 ekdam hemangor karone sobe clap mara yes the third highway I am talking about is NH102 ঠিক আছে so NH2 NH কি কয় 37 আৰু NH102 these are the three main highways NH2 connects Kaka connect kore NH2 connects Imphal to Kohima NH102 hobo 202 no NH102 and NH37 are other lifelines called states economic lifeline since the second world war or pore eto bahut important amar ki asile ki koy highway hoy now এটো আপুনি মই কি কয় মণিপুৰৰ এটা হে বনাই দিছো মণিপুৰত ইম্ফাল কিয় ইম্পৰ্টেন্ট হয় এটোৰ কথা অলপমান পাতিছো ইয়াত নহয় এটো ইম্পৰ্টেন্ট হয় আন্ডাৰ আৰ্টিকল 355 ৰিস্টোৰিং ফ্ৰী মুভমেন্ট অন নেশনাল হাইৱেজ ইজ প্ৰিৰিকুইজিট আৰু এটো আৰ্টিকল বুলি নহয় লজিক্যালিও যদি আমাৰ ৰোডৱেজ ক্লিয়াৰ নহয় সব বস্তু তো আপুনি প্লেনেৰে আনিব নোৱাৰে ৰোডৱেজ হে কাৰণে ইম্পৰ্টেন্ট হৈ যায় অসমত বস্তুবোৰৰ দাম ইমান বেছি কিয় because of chicken neck আপুনি গম পাই নহয় চিকেন নেক সিলিগুৰিৰ যেটো কৰিডৰ আছে হেতু বহুত পাতল কৰিডৰ হয় আৰু হেতুৰ কাৰণে মুভমেন্টটো বহুত বেছি ৰেস্ট্ৰিক্টেড হৈ যায় নৰ্থ ইষ্টলৈ মুভমেন্টটো বহুত বেছি ৰেস্ট্ৰিক্টেড হৈ যায় আৰু হেতু এটা ডাঙৰ ৰিজন হয় যে নৰ্থ ইষ্টৰ যে ইমান বছৰলৈ ডেভেলপমেন্ট হোৱা নাই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে ইমান বেছি টাইম লাগে বহুত গিটা কজেস আছে তাৰে ভিতৰৰ এটা কজ এটুও হয় যে ৰোড মুভমেন্টটো আমাৰ ইয়াত বহুত ৰেস্ট্ৰিক্টেড হৈ যায় ৰাইট ওকে সো দা প্লে ফিল্ড ইম্ফাল সো মানে CM প্লে ফিল্ড কৈছে যে মণিপুৰ খন বা ইম্ফল খন এখন গ্ৰাউণ্ডৰ দৰে হয় ডেমোগ্ৰাফিক্যালি ডেন্স কারেন্ট সাইট অফ Sora and PLA these are two of the terrorist group আপুনি কব পাৰে ঠিক আছে এক্সট্ৰিমিষ্ট গ্ৰুপ হয় টেৰৰিষ্ট গ্ৰুপ বুলি নকব আৰু এক্সট্ৰিমিষ্ট গ্ৰুপ হয় জনে
এই বন্ধৰ কাৰণে মানুহৰ পৰা ঘৰে ঘৰে গৈ এক্সটৰ্শন কৰিব ধৰিছে এক্সটৰ্শন গম পায় নে দাবী কৰি পইচা লোৱা যেনে আলফা যেটা অসমত বহুত বেছি হে আছিলে হেভি আছিলে তেটা আলফাই কি কৰিছিলে ষ্টাৰ্টিং আলফাৰ বহুত ভাল ষ্টুডেন্ট ইউনিয়নৰ পৰা উঠি আহিছে হিয়তে অসমৰ কি কয় একত্ৰ হবলৈ একটাৰ কাৰণে ফাইট কৰিছে কিন্তু ধীৰে ধীৰে এজ এক্সট্ৰিমিষ্ট গ্ৰুপ আমি দেখি পাওঁ আলফাত যেটা বহুত মানুহ সোমাই গল তাতে বহুত বেছি ইলিগাল ক্যাৰেক্টাৰ্সও সোমাই গৈছে আৰু হিহতে কি কৰে বেলেগ বেলেগ ঘৰত গৈ যিসকল ডাঙৰ বিজনেছম্যান আছে হিহতৰ ঘৰত গৈ পইচা দাবী কৰে ৰাইট ইলিগাল কামৰ কাৰণে হেনে ধৰণে সোৰা বা পিএলএৰ যদি আমি কথা পাতো ইট ইজ দ্য সেম থিং গ্যালারিজ এটা প্লে ফিল্ডটো হৈ গল আপোনাৰ ইম্ফাল ঠিক আছে এই গ্ৰাউণ্ডটো হৈ গল ইম্ফাল গ্যালারিজ ট্ৰাইবাল ডোমেইনস ডিপলি যদি ইম্ফালক আমি এজ আ গ্ৰাউণ্ড হিচাপে চাওঁ ইম্ফাল ইজ আ ভ্যালি ঠিক আছে এট য'ত মাইটি কমিটি মেইটে কমিটি আপোনাৰ থাকে বাকি এই যে পাহাৰেৰে আপোনাৰ ঢাকি আছে এই হল ট্ৰাইবাল ডোমেইনস ঠিক আছে যাক এসটি স্টেটাস এণ্ড ল্যান্ড গ্রিভেন্সৰ কথা হৈছে যিটোৰ কাৰণে একচুৱেল ডিবেটটো হৈছিলে The passage is NH2 Imphal to Kohima Kohima কাৰ capital হয় এবাৰ chatত লিখি দিয়া সবে Kohima কাৰ capital হয় তাৰ পিছত NH37 acts as a economic lifeline government reopened highways to encourage free movement so on and so forth okay তাৰ পিছত the CM linked Manipur's topography এই মাত্ৰ এই স্পোৰ্টছ ষ্টেডিয়ামৰ যেটো কথা পাতিছো চিফ মিনিষ্টাৰে হেতু মানে এটা হে কৰিছে মানে ৰিপ্ৰেজেন্টেশন কৰিছে যে ইম্ফালক যদি আপুনি এটা ফুটবল গ্ৰাউণ্ড হিচাপে লয় তেন্তে ইম্ফালটো আপোনাৰ ভ্যালি হৈ যাব য'ত মেজৰ প্লেয়াৰছে খেলি আছে আৰু ট্ৰাইবাল কমিউনিটিজ বিলাক হিলত আছে ৰাইট সো প্লে ফিল্ড স্পোৰ্টছ ষ্টেডিয়াম ইম্ফাল ভ্যালি দ্য প্লে ফিল্ড হিলছ দ্য গ্যালারি এণ্ড দ্য হাইৱে ক্ৰুচিয়েল প্লেচেছ হি আৰ্গুড He urged all communities to identify বেলেগ identification নহয় যে আমি কুকি হয় আমি মেইটে হয় হেতু identification এৰি সবে এটা identification লব লাগিব যে আমি মণিপুৰী হয় যেটা আপুনি মণিপুৰৰ পৰা ওলাই যায় এটা সিম্পল এক্সাম্পল দিও আপোনাক যদি এজন আন্ধ্ৰাৰ মানুহে হুদে যে আপুনি কোন হয় আপুনি কি বুলি কব মই বড়ো হয় মই আহোম হয় বা মই ৰাভা হয় আপুনি হেনেকেতো নকয় আপুনি কব আমি অসমীয়া হয় right similarly cma কৈছে আপুনি নিজৰ এটা আইডেন্টিটি লব লাগিব নিজৰ ষ্টেটৰ এটা আইডেন্টিটি লব লাগিব যে আমি মণিপুৰী হয় আৰ্টিকল 355 ইম্পৰ্টেন্ট হৈ যায় ইউনিয়ন ডিউটি ইন ইন্টাৰনেল ডিস্টাৰবেন্স নেশনাল হাইৱেজ অথৰিটি আৰু MORTH হাইৱে অথৰিটিজ মেইটে কুকিজৰ কনফ্লিক্ট 2003 এটো মই অলৰেডি আপোনাক কৈছো যে আৰ্টিকল 355 কিয় ইম্পৰ্টেন্ট এটা লেখা আছে গভৰ্ণমেণ্টে হাইৱেত ফ্ৰী মুভমেন্ট ৰাখিব লাগিব হেতু হিহতৰ দায়িত্ব হয় হেতু আৰ্টিকল 355 ত লেখা আছে ওকে ঠিক আছে নাও লেটস সি NH2 one of the Manipur's arterial highways connects Imphal with which city এটা arterial highway অসমীয়া ট্ৰান্সলেশন তো অকমান ভুল হ'ব পাৰে মই আপোনাক জাস্ট এটা কথা কৈ দিও কিয় arterial highway বুলি কোৱা হৈছে আৰ্টাৰি কোড থাকে হাৰ্টক পাম্প কৰে নহয় ব্লাড সাইন্স অকমান যদি পঢ়ো আৰ্টাৰি কি কৰে হাৰ্টক কি কয় ব্লাড পাম্প কৰে আৰ্টাৰিত যদি আপোনাৰ অকমানো কি কয় চোক হৈ যায় মানে আপোনাৰ আৰ্টাৰি যদি কিবা বস্তু বেয়া হৈ যায় বা ক্লকিং হৈ যায় কি হ'ব আপোনাৰ ব্লাড ফ্লোটো বন্ধ হৈ যাব যিটোৰ কাৰণে হাৰ্ট এটাক হয় যিটোৰ কাৰণে ষ্ট্ৰোক আহি যায় মানুহৰ হয় না নহয় সো देयरफॉर এই হাইৱেটো যদি বন্ধ ৰাখি দিয়ে তেন্তে ইম্ফালটো ঘুটি ঘুটি মৰি যাব বা মণিপুৰটো ঘুটি ঘুটি মৰি যাব হে কাৰণে আৰ্টেৰিয়েল হাইৱে বুলি কোৱা হৈছে NH2 এ এই মাত্ৰ আমি ডিসকাস কৰিছিলো ইম্ফালক কোনটো সিটিৰ লগত কানেক্ট কৰে ইট কানেক্টস ইট উইথ কোহিমা The correct answer is Kohima আৰু আপোনালোকে already capital to কৈছে Nagaland moving on to the next question Consider the following statements Article 355 lays down the duty of the union মানে হয় আপোনাৰ গোটেই country কথা পাতি আছে দে central government to protect states against internal disturbances The Meitei-Kuki-Zo conflict is rooted disputes over scheduled tribe status and land rights. এই মাত্ৰ আমি দেখিয়ে পাইছো যে কিহৰ কাৰণে এটো conflict হৈছিল National highway in Manipur are built and maintained solely by the state PWD. মানে stateৰ যিবিলাক public works department হয় national highway হিহতে maintain কৰে ইয়াৰে ভিতৰত কোনটো statement আপোনাৰ correct হ'ব passes through a crucial yes correct ইয়াৰে ভিতৰত কোনটো answer হ'ব আপোনাৰ And the correct answer here is statement number 1 and 2. এটোটো দেখাতে আপুনি গম পায় আমি অলৰেডি ডিসকাস কৰিছো যে 355 আৰ্টিকল 355 কি আৰ্টিকল 355 এ কি কয় যে সেন্ট্রাল গভর্নমেন্টৰ দায়িত্ব হয়
যে সিহঁতে ষ্টেটক প্ৰটেক্ট কৰিব লাগিব আৰু ষ্টেটৰ হাইৱেজ মানে ৰোডৱেজক প্ৰটেক্ট কৰিব লাগিব কিহৰ কাৰণে ফ্ৰী মুভমেণ্টৰ কাৰণে ৰাইট সো দিস ইজ কাৰেক্ট দ্য মেইটি কুকি যিটো কনফ্লিক্ট হৈ আছে এই কনফ্লিক্টটো কিহৰ ওপৰত আছে Yes, ekdam correct Hemango. So, a conflict to kiyor uporat hoye ase je scheduled tribe status kak dibo lage kak dibo nelage land rights or uporat hoye ase right third jitu lekha ase PWD e maintain nokore national highways NHAI maintain kore full form to ebar likhi dia sobe chat full form to likhi dia NHAI er full form ki hobo kontu department hoy kontu apunar eto system hoy organization hoy Moving on to the next, jitu MDR or kotha patise. ठीक है Now, this is a new, notun ke eta law, Nirmala Sitharaman ji amar finance minister apuni gom pae. Tekhete pass korise. Duta kotha important. Eta hol, ene dhornor business, jar annual turnover gom pae ne, ek bosorot, hihote 1.5 crore के बेसी जदि बिजनेस करे मोर देन 1.5 crore ठीक है 1.5 crore के बेसी जदि बिजनेस करे तेंते एगिटा बिजनेसत यूपीआई ट्रांजैक्शनत इहते एमडीआर लगोबा पारे इटा एमडीआर की হয় অকমান সময়ত আমি ডিসকাস কৰিম ঠিক আছে লেখা আছে বাৰু ইট ইজ আ মার্চেন্ট ডিসকাউন্ট ৰেট যেনে জিএসটি সো জিএসটি কাৰ ওপৰত লগোৱা হয় জিএসটি লগোৱা হয় আপোনাৰ কোম্পানীৰ ওপৰত রাইট কিন্তু কোম্পানীয়ে হেতু পেমেন্ট কৰে নেকি নহয় আপুনি যদি বস্তুটো কিনে তেন্তে কোম্পানী আপোনাৰ পাৰে জিএসটি টো লৈ ল'ব যিটো প্ৰডাক্ট আপুনি কিনে সিমিলাৰলি এই যে আপোনাৰ মার্চেন্ট ডিসকাউন্ট রেট আছে এমডিআর এর ফুল ফর্ম টু লিখি লবা দে এমডিআর ফুল ফর্ম হয় মার্চেন্ট ডিসকাউন্ট রেট ঠিক আছে মার্চেন্ট ডিসকাউন্ট রেট নাও মার্চেন্ট ডিসকাউন্ট রেট টু কোনে লগাব পারে এনে ধৰণৰ কোম্পানী বা এনে ধৰণৰ বিজনেস যাৰ annual income 1.5 মানে এক বছৰত 1.5 crore বেছিৰ যদি বিজনেস কৰে হিহতে লগাব পাৰে কাৰ ওপৰত লগাব পাৰে যদি আপুনি 2000 টকাতকে বেছি ট্ৰানজেকশন কৰে 2000 rupeesৰকে বেছি যদি আপোনাৰ ট্ৰানজেকশন হয় তেন্তে হে ট্ৰানজেকশনৰ ওপৰত এটা চাৰ্জ লগাব হে চাৰ্জটোৰ নাম হৈছে এমডিআৰ নাও কিয় লগাব লাগে এটো চাৰ্জ এটো ইম্পৰ্টেন্ট হৈ যায় যদি আপুনি ইউপিএসসি বা এপিএসসিৰ পৰীক্ষা দিবলৈ গৈ আছে এই চাৰ্জটো লগোৱা হয় বিকজ আমি হে ফোনেৰে স্ক্যান কৰিলো আৰু পইচাটো দি দিলো ৰাইট ফোনেৰে স্ক্যান কৰিছো পইচাটো দি দিছো কথাটো হল এই প্ৰসেসিংৰ কাৰণে আপুনি এটা সিস্টেম বহাব লাগিব কিছুমান মানুহ বহি থাকিব জনে ব্যাক এন্ডত চেক কৰিব যে ট্ৰানজেকশনটো কাৰেক্ট হয় নে নহয় আৰু এই ট্ৰানজেকশনটো হ'ব লাগিছিল না লাগিছিল যদি ভুল হৈ যায় তেন্তে কেনে ধৰণে এই ভুলটো আমি ঠিক কৰিম না যিজন মানুহ হেতৰ কাৰণে বহি আছে আপুনি তাকো তো স্যালাৰি দিব লাগিব নহয় পইচাটো দিব লাগিব কাৰ পকেটেৰে পইচাটো গৈ আছে গভৰ্ণমেন্টৰ পকেটেৰে গৈ আছে বিকজ ইউপিআইৰ ওপৰত সাবসিডি আছে আৰু সাবসিডি আছিল আগতে 3000 কিবা কৰৰৰ সাবসিডি আছিল সো গভৰ্ণমেন্টে কৈছে আমি আর ইমান নিজৰ পকেটেৰে পইচা দি থাকিব নোৱাৰো ইটা ধীৰে ধীৰে আমি চাৰ্জ লগোৱা ষ্টাৰ্ট কৰিম সিম্পল এক্সাম্পল ল আপুনি যদি নিজৰ কি কয় অসম গভৰ্ণমেন্টৰ পৰীক্ষাৰ কাৰণে ফৰ্ম ভয় আপুনি ক্ৰেডিট কাৰ্ডেৰে যদি ফৰ্মটো ভয় নহয় কয় যে 5% আপোনাৰ এক্সট্ৰা দিব লাগিব সাব কেতেবা ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডেৰে যদি আপুনি পে কৰিব যায় তেন্তে কব 5% আপোনাক কি লাগিব আপুনি ট্যাক্স দিব লাগিব আৰু সিমিলাৰলি যদি ইউপিআই ৰে কৰে তেন্তে 0% ট্যাক্স কৰি থৈ দিয়ে সো এই যে 5% ফিজ থাকে এই ফিজটো হয় প্ৰসেসিং ফিজ যে কামখিনি যে হৈছে কামখিনিৰ ব্যাকগ্ৰাউণ্ডত যিখিনি পাৰ্ট আছে সেই ব্যাকগ্ৰাউণ্ডৰ পাৰ্টখিনিক প্ৰসেসিং ফিজ বুলি কোৱা হয় ঠিক আছে সো ফ্ৰী সিন্স 2020 যেটাৰ পৰা ইউপিআই আমাৰ ইয়াত বহুত বেছি প্ৰেলেভেন্ট হৈছে 2020 ৰ পৰা কি কৰা হৈছে ইট ওয়াজ ফ্ৰী গভৰ্ণমেন্টে সাবসিডি দিয়ে নাও ইউপিআই ইতিয়ালৈ যদি আপুনি চাই ইউপিআই বাই ৰূপে ডেবিট কাৰ্ড যদি আপোনাৰ তাত থাকে তেন্তে আপুনি এনে ধৰণৰ ফিজ দিব নেলাগে দেয়াৰ ইজ নো নিড ৰূপে ডেবিট কাৰ্ড যদি আছে বা ইউপিআই ৰে যদি আপুনি পে কৰি আছে তেন্তে ইউপিআই ফুল ফৰ্মটো চ্যাটত লিখি দিয়াছো তেন্তে আপুনি দিব নেলাগে কিন্তু যদি আপুনি এনে ধৰণৰ বিজনেছৰ পৰা
বস্তু কিনি আছে যেনে ফৰ এক্সাম্পল আপুনি ডাইৰেক্ট ব্ৰিটেনিয়াৰ পৰা বস্তু কিনি আছে এতিয়া ব্ৰিটেনিয়া অফক'ৰ্ছ এনুৱেল ইয়াৰলি 1.5 কৰৰতকৈ বেছি বিজনেছ কৰে তেন্তে 2000ৰ ওপৰৰ মাল যদি আপুনি ব্ৰিটেনিয়াৰ পৰা কিনি লয় তেন্তে ব্ৰিটেনিয়াই আপোনাৰ ওপৰত MDR এটা লগাব পাৰে ঠিকে আছে না সেই MDRটো থাকিব 1.5 to 2.2%ৰ ওপৰত ঠিকে আছে সৰি হেতু নহয় ৰেট অফ 0.25 to 0.4% এটো নহয় এটো হল যে কাৰ্ডেৰে যদি বিজনেছ কৰে তেন্তে 1.5% to 2.2%ৰ ভিতৰত আপোনাক চাৰ্জটো লগোৱা হয় আৰু হেনে ধৰণে ৰেট অফ 0.25 0.4% আহি যাব যেটা আপুনি UPI ৰে পে কৰিব এটা মই কি কৈছিলো যে ইয়াত নাই আগত চাও আমি So UPI incentive subsidy agote asile 2020 para government 3,631 crore subsidy disile 3,631 crore subsidy dia hoise UPI er uporot he karone UPI er jodi apuni transaction kore tente he transactionot apuni eko fee dibo na lage heto 10 tokare hok 12 tokare hok ba 1000 2000 25000 loike apuni eko dibo na lage right কিন্তু ইটা গভর্নমেন্টে কৈছে যে আমি হে সাবসিডিটো কমাই 2000 crore কই আৰু হে কাৰণে কোনটো সেকশনৰ আন্ডাৰত কৰিম এই সেকশনটো ইম্পৰ্টেন্ট হৈ যায় আপোনাৰ কাৰণে 269 SU ঠিক আছে সেকশন 269 SU প্ৰিভিয়াসলি বাৰ্ড অল দি চাৰ্জেস যে আগতে যে UPI একো চাৰ্জ লগাব নোৱাৰে প্ৰসেসিং ফি লগাব নোৱাৰে কোনটো সেকশনৰ আন্ডাৰত আছিল 269 SU ৰ আন্ডাৰত আছিল নাও merchant with more than so greater than লেখা আছে নহয় so যি সকল মার্চেন্টে 1.5 করোৰৰ ওপৰত টাৰ্নওভাৰ ৰাখে হিহতৰ পৰা যদি আপুনি বস্তু কিনি আছে 2000 টকাৰ ওপৰত ইকুৱেল নহয় দে 2000 টকাৰ ওপৰত মানে 2001 টকাৰ যদি আপুনি 2001 টকাৰ যদি আপুনি ট্ৰানজেকচন কৰে তেন্তে কি কৰিব লাগিব 0.2 পৰা 0.4% ৰ মাজত আপুনি এটা fees দিব লাগিব processing fees দিব লাগিব now কিয় এই ৰুলটো কিয় ৰাখিছে প্ৰপ'জ টাৰ্গেট হয় দে তো ইটালৈকে ফাইনালাইজ হোৱা নাই প্ৰপ'জ কৰা হৈছে ল হোৱা নাই ইটালৈকে now কিয় কোৱা হৈছে যি সকল সৰু সৰু বিজনেছ আছে যেনে আপুনি গেলামালৰ দোকানত চেনি কিনিবলৈ গল যেনে আপুনি গেলামালৰ বা সবজিৰ দোকানত আজিকালি তো সব দোকানত ইভেন পানী পুৰি খাব গলেও তাৰ দোকানতো UPI ৰ আপুনি দেখি পাব স্ক্যানাৰটো দিয়াই থাকে সো হেনে ধৰণৰ সৰু হুৰা ট্ৰানজেকচন বা সৰু হুৰা বিজনেছ বন্ধ হৈ নাযাওক হেতুৰ কাৰণে কি কৰা হৈছে হেতুৰ কাৰণে বাকি ট্ৰানজেকচনক আমি যে 10 টকা 20 টকা 100 টকা এইবিলাক ট্ৰানজেকচনৰ ওপৰত ট্যাক্সটো লগোৱা হোৱা নাই 2000 ৰ ওপৰৰ ট্যাক্স তাৰে ট্ৰানজেকচনৰ ওপৰত ট্যাক্সটো লগোৱা হৈছে ওকে ঠিক আছে এই কথাটো অলৰেডি আমি ডিসকাস কৰিছো MDR কম্পোনেন্ট হেতু ফিছৰ কথা অলৰেডি মই কলো কি ফিছ হয় ইন্টাৰচেঞ্জ ফিছ হয় কাৰ্ড ইস্যুইং বেংক প্ৰসেসিং চাৰ্জেস গেটৱে নেটৱৰ্ক ফিছ সো এইবিলাক পইচাটো আপোনাৰ MDR ৰ আন্ডাৰত আহি যাব now let's do this question which provision of income tax act had barred charges মানে income tax act ৰ ভিতৰত কোনটো সেকশন আছিল জিতুৰ কাৰণে আপুনি UPI ৰ পেমেন্ট কৰিবলৈ একো ফিছ দিব নেলাগে ঠিক আছে prescribed electronic payment modes such as UPI barred charges ৰ মানে কি হয় যে আপোনাক পইচা আপুনি দিব নেলাগে section 194N section 269 SS section 269 SU নে section 271 DA কি হ'ব লাগে the correct answer is option C 269 SU ঠিক আছে 269 SU moving on to the next question consider the following statements UPI and RuPay debit card transactions currently attract zero MDR মানে যদি আপুনি UPI ৰে পইচা দি আছে UPI ৰে পেমেন্ট কৰি আছে বা আপুনি RuPay দেখি পায় না কিছুমান ক্ৰেডিট কাৰ্ডত মাস্টাৰ কাৰ্ড বুলি লেখা থাকে কিছুমান ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডত ভিসা কাৰ্ড বুলি লেখা থাকে আৰু কিছুমান ডেবিট বা ক্ৰেডিট কাৰ্ডত RuPay কাৰ্ড বুলি লেখা থাকে মাস্টাৰ আৰু ভিসা দিজ আৰ ইন্টাৰনেশনাল কাৰ্ডস ঠিক আছে এটো আপোনাৰ ইন্টাৰনেশনাল কোম্পানী হয় আমেৰিকাৰ কোম্পানী হয় RuPay ইণ্ডিয়াৰ কোম্পানী হয় আৰু হে কাৰণে RuPay কাৰ্ড যদি আপোনাৰ তাত আছে বা আপুনি UPI ৰে পে কৰি আছে সো ফাৰ 0 MDR আপুনি দিব লাগিব মানে MDR সৰি 0 MDR একো ফিস আপুনি পে কৰিব নালাগে A rate of 0.25% to 0.4% is under consideration for transaction over 2000 rupees. The UPI incentive subsidy has been raised. ইয়াত কৈছে যে UPI ৰ যেটো সাবসিডি আছে হেতু বহাই দিয়া হৈছে
ইন 2026-2027 ইয়াৰে ভিতৰত কোনটো ষ্টেটমেণ্ট আপোনাৰ কাৰেক্ট হয় which of the statement given above is or are correct so option 3 to statement 3 to wrong e hoy because yat subsidy to komai dia hoise agote 3631 crore asile ita hetu komai kini kiman hoy gol 2000 crore hoy gol right 2000 crore hoy gol so statement 3 to hobo nuare apuna correct answer to ki hobo it is option A 1 and 2 only moving on to the next question UPI the real time interbank payment system was built by which organization so UPI to built kone korise kone banaise UPI to who built UPI RBI banale NPCI banaise SEBI banaise na SBI so SBI আপোনাৰ এটা গভৰ্ণমেণ্ট বেংক হয় সো তাৰ তাত ইমান বেছি পাৱাৰ নাই যে হি এটা UPI বুলি এটা ইণ্টাৰ ডিপাৰ্টমেণ্টেল এটা হে বনাব পাৰিব এপ বনাব পাৰিব বা কি কয় টেকনলজি বনাব পাৰিব সো এটো SBI হ'ব নোৱাৰে সেবি কাক কন্ট্ৰোল কৰে সেবিয়া মাৰ্কেটক কন্ট্ৰোল কৰে মাৰ্কেট মানে কি মাৰ্কেট আপোনাৰ ষ্টক মাৰ্কেটক হে কৰে ওভাৰসাইট কৰে যেনে RBI ব্যাংকস বিলাক চাই নহয় যে ব্যাংক ভালকে চলি আছে নে নাই হেনে ধৰণে সেবিয়ে কি চাই সেবিয়ে চাই যে আপোনাৰ ষ্টক মাৰ্কেটটো ভালদৰে চলি আছে নে নাই কোনোবা ইলিগেল কামটো কৰা নাই সো হেবিলাক চাবলৈ সেবিক আমি চাও সো UPI সেবিও বনাব নোৱাৰে হেনে ধৰণে যদি আমি RBI ৰ কথা পাতো RBI হল আপোনাৰ মনিটৰিং কি কয় এজেন্সি মনিটৰিং এজেন্সি So monitoring agency মানে কি হ'ব যে ব্যাংক বিলাক ভালদৰে কাম কৰি আছে নে কৰা নাই হিহতে যিখিনি ৰেভিনিউ লব লাগে হিখিনি লৈ আছে নে লোৱা নাই এবিলাক ৰেপো ৰেট CRR এবিলাক বস্তু চেক কৰে সো RBI ৰ আন্ডাৰতো এটো বস্তু নাথাকে এটো কাৰ আন্ডাৰত আছে ন্যাশনাল পেমেন্টস কোঅপাৰেশন অফ ইন্ডিয়া দ্যাট ইজ NPCI the correct answer is option B NPCI হ'ব okay moving on to the next ইয়াৰে মাজতে মই আপোনালোকক কৈ দিও যে আপুনি যদি যেনে কারেন্ট অ্যাফেয়ার্স আপুনি ADRE এর কাৰণে পঢ়ি আছে তেন্তে এই কারেন্ট অ্যাফেয়ার্সৰ সেশনটো আমি আমাৰ ব্যাচতো স্পেশালি দিও আৰু তাৰে ক্লাস নোটসটো অকমান বেলেগ হ'ব বিকজ তাত আমি ডিফাইন কৰি আপোনাক দিম যে কোনটো নোটস আপুনি কোনটো বুলেট পয়েন্টস ADRE এর কাৰণে ইম্পৰ্টেন্ট হয় ৰাইট নাও মই যে আপোনাক পঢ়াই আছো এটো APSC এর কাৰণেও ইম্পৰ্টেন্ট হ'ব ADRE এর কাৰণেও ইম্পৰ্টেন্ট হ'ব সো গোটেখিনি আমি বুজি আছো হেনে ধৰণে আমি আগবাঢ়ি যাম ঠিক আছে আপুনি যদি ADRE এর কাৰণে বিকজ এটা বেছি সময় নাই জিমান ৰিউমাৰ শুনিছো মই আগষ্টৰ এন্ডলৈকে নোটিফিকেশন আহি যাব লাগে সো देयरफॉर আপুনি যদি ADRE এর কাৰণে প্ৰিপাৰেচন কৰি আছে বা আপুনি এটো বস্তু গম পোৱা নাই যে যোৱা বাৰৰ পৰা মই পঢ়ি আছো বাট ইতিয়ালৈকে মোৰ পঢ়াটো শেষ হোৱা নাই বা মই কিমান পঢ়িছো আমি গম নাপাও এটা ষ্ট্ৰাকচাৰ নাই আপোনাৰ ষ্টাডিত তেন্তে আপোনাৰ কাৰণে এই ব্যাচটো হয় ইতিয়াতে আপুনি জয়েন কৰিব পাৰে তলত যে নাম্বাৰটো দিয়া আছে এই নাম্বাৰটোত আপুনি এবাৰ কল কৰিব আৰু ইয়াত ক'ব যে আমাক ডিসকাউন্ট লাগে ইটা 15 আগষ্টত আমাৰ কি আহিবলৈ গৈ আছে 15 আগষ্টত আমাৰ ইন্ডিপেন্ডেন্স ডে আহিবলৈ গৈ আছে আৰু এই ইন্ডিপেন্ডেন্স ডেট অনলি কম্পিটিশনৰ আশা হৈছে যে আপোনালোকে ইন্ডিপেন্ডেন্ট হক ইন্ডিপেন্ডেন্ট মানে এটা সৰকাৰি চাকৰি লক হে কাৰণে এটা ডিসকাউন্ট কোড আমি জেনাৰেট কৰিছো হে ডিসকাউন্ট কোডটো হৈছে আপোনাৰ OC18 OC18 আমাৰ এপটো ডাউনলোড কৰি যদি আপুনি ADRE এর ব্যাচত OC18 বুলি মাৰি দিয়ে তেন্তে আপুনি 18% ৰ ডিসকাউন্টটো পাই যাব আৰু আপোনাক এটা মেন্টৰ দি দিয়া হ'ব জিতপল স্যাৰ আছে ৰাজপ্ৰতিম স্যাৰ আছে মই আছো মানস স্যাৰ আছে সো সব আছে টিচাৰ্স আপোনাক এটা মেন্টৰ দি দিয়া হ'ব ৰেন্ডম কিন্তু আপুনি যদি ভাবিছে যে পুনিত স্যাৰ এজ আ মেন্টৰ লাগে বিকজ পুনিত স্যাৰৰ তাতে সায়েন্সৰ অকমান নলেজ আছে কম্পিউটাৰ সায়েন্সৰো আছে কি কয় আপোনাৰ জিওগ্ৰাফিৰো আছে হিষ্ট্ৰীৰো আছে ইংলিছতো আছে সো আপুনি যদি মোৰ পৰা ষ্ট্ৰেটেজি বিচাৰে তেন্তে আপুনি OC18 নহয় PT05 মাৰিব লাগিব PT05 মাৰি আপুনি এবাৰ ফোন কৰি জনাই দিব যে মই এটো ডিসকাউন্ট কোড মাৰিছো বিকজ মোক পুনিত স্যাৰৰ মেন্টৰশিপ লাগে মই আমাৰ পেইড ব্যাচৰ ষ্টুডেন্টছৰ কাৰণে মেন্টৰশিপৰ এটা কল ৰাখো দুপৰীয়া 1 বজাৰ পৰা 1 PM ৰ পৰা 2 PM ৰ মাজত সো আপুনি যদি এই সেশনটো এটেন্ড কৰিব খোজে তেন্তে আপুনি ব্যাচ এটা লব লাগিব তাত আপুনি ডিসকাউন্ট কোড মাৰিব পাৰে ডিসকাউন্টটো পাব 15% ৰ ডিসকাউন্ট পাব লগতে মোৰ মেন্টৰশিপ পাব মুভিং অন টু দ্য নেক্সট নিউজ আসাম 6 নেশনাল সলিউশন সো এটা অসমত বানপানী আহা
নতুন একো কথা নহয় নতুন কি হৈছে নতুন হৈছে যে আপাৰ অসমত বানপানী আহিছে লোৱাৰ অসমত বানপানী আহিয়ে থাকে মই নলবাৰীত যেতাৰ পৰা আছিলো পাগলা দিয়াৰ কথা মই মাৰ মুখৰ পৰা যেতাৰ পৰা জন্ম লৈছো নহয় তেতাৰ পৰা মাৰ মুখৰ পৰা পাগলা দিয়াৰ কথাটো শুনিছো যে আজি বৰষুণ হল পাগলা দিয়া ভাঙি ফেলে গোটাই আমাৰ নলবাৰীৰ ঘৰচৰ ধুৱাই নিছে আৰু হৈয়ে থাকে সো লোৱাৰ অসমৰ মানুহবিলাকে অকমান একাস্টমড হয় বানপানীৰ পৰা কিন্তু এইবাৰ যে আপুনি দেখি পাইছে নাগালেণ্ডত ক্লাউড বাৰ্ষ্টৰ কাৰণে নদীত বহুত বেছি পানী ভৰি গ'ল আৰু হেতুৰ কাৰণে ফ্ল্যাশ ফ্লাডছ হৈ গ'ল গোটেই আপাৰ অসমত এণ্ড ডিভাষ্টেশ্যন মানে 98 মানুহ ইতিয়ালৈকে আপুনি দেখি পাব দোজ আৰ ডেড ঠিক আছে যোনে ঢুকাই গৈছে তাৰে নাম্বাৰটো অফক'ৰ্ছ ইনক্ৰিজ হৈ আছে বাট এনিৱেজ এতিয়া অসম গভৰ্ণমেণ্টে কৈছে অসম গভৰ্ণমেণ্ট বুলিয়ে নহয় আমাৰ যে ষ্টুডেণ্ট ইউনিয়ন আছে ষ্টুডেণ্ট ইউনিয়নবিলাকেও এইটো প্ৰস্তাৱ ৰাখিছে যে অসম ফ্লাডক নেশ্যনেল ডিজাষ্টাৰৰ ষ্টেটাছটো আপুনি দিব লাগে বিকজ এভৰি ইয়াৰ ফ্লাড আহে আৰু এভৰি ইয়াৰ অলমষ্ট 1000 কৰোৰৰ কি কয় প্ৰপাৰ্টিৰ ডিষ্ট্ৰাকশ্যন হৈ যায় property পইচা 1000 crore every year destruction হয় এবাৰটো তাতকেও বেছি ডিষ্ট্ৰাকশ্যন হৈছে বিকজ এবাৰ যেটো ফ্লাড হৈছে হেতু জাগাত ফ্লাড নহয় নৰমালি আপুনি আপাৰ অসমৰ ফালে যে আপুনি শিৱসাগৰ চালে এটো সাইড চালে তাত আমাৰ ফ্লাডৰ সিচুৱেচনে নহয় সো মানুহবিলাক ইমান বেছি ৰেডিও নাছিলে এটোৰ কাৰণে ৰাইট সো therefore the Assam CM finds a national solution with scientific intervention matters so ইটা আমি যি চাও এম্বাৰ্কমেণ্টছ বনোৱা আছে নদীৰ কাষে কাষে এম্বাৰ্কমেণ্টছ বনোৱা আছে সো দ্যাট ফ্লাড যদি আহে তেন্তে হে এম্বাৰ্কমেণ্টছে সেভ কৰিব বা স্যান্ডবেগছ দিয়াই থাকে ঠিক আছে স্যান্ডবেগছ দিয়া থাকে হে স্যান্ডবেগছে বজাব বাট দোজ আৰ মেডিয়েভেল টেকনলজি হেতু বহুত পুৰণি টেকনলজি হয় সো ইটা সাইন্টিফিক ৱে বিচাৰিছে সিএম ছাৰে কি কয় সেন্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা কৈছে যে আমাক সাইন্টিফিক ৱে লাগিব বিকজ এভৰি ইয়াৰ ফ্লাড তো আহে সো এটা পাৰ্মানেন্ট সলিউশন এটোৰ কাৰণে লাগে ৰাইট দিস ইয়াৰ্স ফ্লাড কিল্ড 98 পিপল সো ফাৰ ইতিয়ালৈকে এটো নম্বৰ দিয়া আছে আপাৰ অসম ডিস্ট্ৰিক্ট আসাম ফেসেস মেজৰ ফ্লাড আপ টু 5 টাইমছ 5 টাইম আহে এবছৰত 5 বাৰ বান আহে অসমত ড্যামেজ এক্সিডিং 1000 crore 1000 crore বেছি ড্যামেজ আপুনি দেখি পাব ইতিয়া আমি ফিলহাল কি সলিউশন লৈ আছো যে এম্বাৰ্কমেণ্টছ বনোৱা হয় জিঅ' বেগছ দিয়া হয় সাইন্টিফিক মেকানিজম একো নাই সো দেয়াৰফৰ হেতুৰ ওপৰত আৰ্জ কৰিছে ট্ৰেডিশনেল মেথডছ বিলাক ইউজ কৰা হয় ইতিয়া গভৰ্ণমেণ্টে কৈছে যে আইআইটি পৰা যে সাইন্টিস্ট আছে আইআইএমত যি সকল মানুহ আছে হিয়তৰ বিকজ আমাক এটা বিজনেস মাইন্ডো লাগিব ইকোনমিক্যাল ওয়েও লাগিব সাইন্টিস্টে ক'ব যে 2000 crore টকা দিয়া আমি বনাই দিম হিমান পইচা তো ষ্টেটে দিব নোৱাৰে সো দেয়াৰফৰ বিজনেস মাইন্ডো লাগিব লগতে আপোনাক এটা এনালিটিক্যাল মাইন্ডো লাগিব সো আইআইটি আৰু আইএমছৰ পৰা হেল্প খুজিছে ad hoc embarkments geo and disaster relief ইটা so far NDRF আৰু SDRF এ এই বস্তুটো কৰে ওকে zoning risk এইবিলাক আপুনি কি কয় নোটছত পঢ়ি লব বাকি মেজৰখিনি বস্তু মই অলৰেডি ডিসকাস কৰিয়ে লৈছো কাৰ পৰা হেল্প খুজিছে আইআইটিস আইএমছ ডিব্ৰুগড় এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি সবৰ পৰা হেল্প খুজিছে যে আমি কি কৰিব পাৰো ওকে moving on to the question this year's flood in Assam killed how many mostly in upper Assam so far a number 2 probable হয় right now এনে ধৰণৰ কোৱেশ্চনত আনসাৰটো অকমান চেঞ্জ হ'ব because it is a probability a probability to আমাৰ চেঞ্জ হ'ব পাৰে right now the number is 98 কিন্তু a rate to a number to increase হ'ব moving on to the next question Assam faces major flood up to 5 times to average ধৰিছে দে major flood up to 5 times a year with annual damage exceeding 1000 crore disaster relief flows through NDRF SDRF যেটা disaster হয় তেন্তে এই যেটো পইচাৰ আপোনাৰ পইচা আহে গভৰ্ণমেণ্টৰ পৰা হে পইচাটো কাৰ পৰা ফ্লো হয় NDRF হ'ব SDRF ষ্টেটৰ হ'ব নেশ্যনেলৰ ফ্ৰেমৱৰ্ক আন্ডাৰ ডিজাস্টাৰ মেনেজমেণ্ট এক্ট ইহতে প্ৰথমে এক্ট কৰিব লাগিব তাৰ পিছত দা ব্ৰহ্মপুত্ৰ ষ্টিপ গ্ৰেডিয়েন্ট হাই স্লিট লোড এণ্ড ব্ৰেডেড চেনেলছ এগ্ৰিগেট ফ্লাডিং যে এই ফ্লাডটো হয় কিয় বিকজ এটাতো ব্ৰহ্মপুত্ৰ যেটো ফ্লো আছে ব্ৰহ্মপুত্ৰৰ ফ্লোটো চাইনা অকমান হ্যান্ডেল কৰে বেলেগ বেলেগ স্টেট ইন্ডিয়াৰ আছে যেনে আপোনাৰ অৰুণাচল হৈ গল যেনে আপোনাৰ নাগালেণ্ড হৈ গল ইহতে অকমান কি কয় হ্যান্ডেল কৰে সো ইহতৰ লগতো আমি কি কৰিব লাগিব সন্ধি এটা কৰিব লাগিব ৰাইট দ্য ব্ৰহ্মপুত্ৰ ষ্টিপ গ্ৰেডিয়েন্ট সো যে ব্ৰহ্মপুত্ৰ বহুত ওপৰৰ পৰা তললৈ আহি যায় সেই কাৰণে পানীৰ ফ্লোটো বহুত বেছি বাঢ়ি যায় সো ইয়াৰ ভিতৰত কোনটো আনসাৰ কাৰেক্ট হ'ব what should be the correct answer কিছুমানে অপশন সি বুলি কৈছে কিছুমানে অপশন ডি বুলি কৈছে the correct answer is option D তিনকটা স্টেটমেন্ট ইয়াত কারেক্ট হয় 2 and 3 নহয় Assam faces major flood up to 5000 এভারেজ এটা ধৰা হৈছে and annual damage exceeding মানে 1000 crore কে বেছি ড্যামেজ আপুনি দেখি পাব পাবলিক আৰু প্ৰপাৰ্টি
ওকে আচ্ছা এতিয়া what is the regional এনে ধৰণৰ কোৱেশ্চন আপুনি ADRE দেখি পায় sometimes easy questioner ৰূপত আপুনি দেখি পাব যে APSC তো হুদি দিয়া হয় ব্ৰহ্মপুত্ৰৰ নাম ৰিজনৰ হিচাপে বেলেগ বেলেগ সো ম্যাচ দ্য ফলোইং যে কোনটো ৰিজনত ব্ৰহ্মপুত্ৰৰ কোনটো নাম কোৱা হয় যেনে এটা মই আপোনাক কৈ দিছো যে যমুনা বুলি যে লেখা আছে যমুনা বুলি ব্ৰহ্মপুত্ৰক কোট কোৱা হয় বাংলাদেশত কোৱা হয় বাকি কি হ'ব লাগে আনসাৰ সো বিৰ যে 2 হ'ব হেতু মই অলৰেডি আপোনাক কৈ দিছো বিৰ 2 যদি আমি চাবলৈ যাওঁ ও সৰি সিৰ 2 সৰি সিৰ 2 যদি আমি চাবলৈ যাওঁ অপশন 1 ত আছে আৰু অপশন 8 আছে অপশন বি ত আছে কি হ'ব লাগে আনসাৰ The correct answer is option B. তিব্বতত ইয়াৰলিং সাংপো বুলি কোৱা হয় আৰু অৰুণাচল প্ৰদেশত সিয়াং বা দিহাং বুলি কোৱা হয় The correct answer is option B. ইৰাণ আৰু US ৰ মাজত এটা ষ্টেণ্ড অফ ষ্ট্ৰেট অফ হাৰমুজৰ যদি আমি কথা পাতো বহুত আগৰ পৰা চলি আছে তো কিবা ৰিসেন্ট 1 মাহ 2 মাহৰ কথা নহয় আমি অলমোস্ট 3-4 মাহ এটা দেখি পাব আৰু এটোৰ কাৰণে নহয় বহুত গিটা ইন্টাৰনেশনাল ৰিলেশনছৰ কথা আমি পাতিম এটা হৈ গল ইৰানে এটা কৈছে আমি ষ্ট্ৰেট অফ হাৰমুজ খুলি নিদিও কেতিয়ালৈকে খুলি নিদিও যেতিয়ালৈকে USA এই বস্তুটো লিখিতত আমাক নিদিয়ে যে আজিৰ পৰা ইৰানৰ লগত আমি যুদ্ধ নকৰো না আমি ইৰানৰ ওপৰত স্যাংশন লগাম না আমি ইৰানৰ ওপৰত কিবাও অ্যাটাক কৰিম ভাৰ্বালি বা কি কয় মেটাফৰিক্যালি হক লিটাৰেলি হক আমি অ্যাটাক নকৰো আমি নিজৰ কাম কৰিম ইৰানক নিজৰ কাম কৰিব দিম প্ৰথম কথাটো হেতু কৈছে আৰু কৈছে যে 60 দিনৰ ভিতৰত যদি এই সাইনিংটো নহয় তেন্তে ষ্ট্ৰেট অফ হাৰমুজটো ইটাও বন্ধ থাকিব এটা ষ্ট্ৰেট অফ হাৰমুজ কিয় ইম্পৰ্টেন্ট হয় বিকজ আপুনি যদি দেখি পায় এটো নহয় আপোনাৰ বহুত ইম্পৰ্টেন্ট এটা পাৰ্ট হয় বিকজ ইখিনি পাৰ্ট আপোনাৰ মিডল ইষ্টাৰ্ণ পাৰ্ট যে আছে অইল ৰিচ আৰু অইল ট্ৰান্সফাৰ কৰিবলৈ দুটাই ৱে এটা আমি ইউজ কৰি আছো এটা ৱে হৈ গল যে পাইপলাইনে আপুনি এটা কান্ট্ৰিৰ পৰা আন এটা কান্ট্ৰিলৈ আন্ডাৰ ওয়াটাৰ পাইপলাইন বনাই থৈছে আৰু সেকেন্ড হৈ গল যে আপুনি শিপেৰে তেলটো আনিব লাগিব ক্ৰুড অইল দে পেট্ৰল নহয় ক্ৰুড অইল না এই শিপেৰে যেটো আহিব আপোনাৰ অইল আহিব হে অইলটো ষ্ট্ৰেট অফ হাৰমুজেৰে যাব লাগিব না এই এৰিয়াটোৱে বন্ধ কৰি দিছে ইফালে ওমান আছে আৰু ইফালে আপোনাৰ ইৰাণ আছে সো এই এৰিয়াটোৱে বন্ধ কৰি দিছে সো ইয়াৰ পৰা নহয় শিপছবোৰ আগ বাঢ়িবই পৰা নাই যদি নেভেল ব্লকেড ইয়াত থাকে তেন্তে বেলেগ কান্ট্ৰি লৈ ইন্ডিয়া লৈ বেলেগ কান্ট্ৰি লৈ আপুনি তেল পঠাব নোৱাৰে হে কাৰণে ইন্ডিয়াই কি কৰিছে মই ইন্ডিয়াৰ অকমান কথা পাতো ইন্ডিয়াই কি কৰিছে হে কাৰণে তেল কিনিবলৈ অকমান USA ৰ পৰা কিনে অকমান ৰাছিয়াৰ পৰা কিনে এটা USA কৈছে আগত আপুনি দেখিও পাব USA কৈছে যি সকল কান্ট্ৰিয়ে ৰাছিয়াৰ পৰা তেল কিনি আছে হিহতে ৰাছিয়া আৰু ইউক্ৰেইনৰ ৱাৰক ফান্ড কৰি আছে সো আমি কি কৰিম আমি হে কান্ট্ৰিৰ ওপৰত আৰু স্যাংশন লগাই দিম যে হে কান্ট্ৰিৰ পৰা যদি USA কিবা মাল আহি আছে তাৰ ওপৰত আৰু বেছি কি কয় ফিস লাগি যাব এটা ইজি ভাষাত যদি মই কওঁ ফিস লাগি যাব সো হে কাৰণে ইন্ডিয়া অকমান দমজাত পৰি গৈছে যে আমি কম পইচাত কোৰ পৰা ক্ৰুড অইল কিনিব পাৰো এটাই আমাৰ তাত অপচন আছিল ৰাছিয়া আছিল সো ৰাছিয়াৰ পৰাও এটা তেল কিনাটো কম হবলৈ গৈ আছে এটা APSC তো এবাৰ এই প্ৰশ্নটো আহিছিল তেলৰ ওপৰত ৰাইট সো ইৰাণ সুপ্ৰিম নেশনাল সিকিউৰিটি কাউন্সিল ডিক্লেয়াৰ ষ্ট্ৰেট ক্লোজড বন্ধ কৰা হৈছে যেতিয়ালৈকে US লিফটস নেভেল ব্লকেড US এৰ ব্লকেডটো উঠাই নিদিয়ে 60 ডেজ নেগোসিয়েশন উইন্ডো এটা দিছে 20% অফ ওয়ার্ল্ড ট্রেড অয়েল কোৰপৰে হয় এটো ষ্ট্ৰেট অফ হাৰমুজৰ পৰা হয় immediate threat to import bills because তেল যদি নাহে তেন্তে of course price to বাঢ়ি যাব right so straight is narrow choke point eto ami discuss korisu Iran hoi gol Oman UAE hoi gol Persian Gulf of discuss ki koy connect kore world or logot so therefore a area to jodi bondo hoy jay tente major export of oil rokhi jay aru he karone gota world or iman hahakar lagi ase choke point and energy security concerns ebilak thike ase ebilak apuni pohi lobo let's start with the questions the Strait of Hormuz links the Persian Gulf with which water body mane Persia's jitu he gulf tu ase ta kontu water body re connect kore
Red Sea, Gulf of Oman, Gulf of Aden ne Caspian Sea. Kontur logot connect kore. Uranium enrichment is the main cause of the conflict. Well, that's what USA says. USA hetu koi ase je Iran e bahut kiba kibi kori ase uranium logot nuclear power bonibo khuji ase, but again USA hetu khobor kor pore pae we don't know. Aru apuni jane je USA er jitu main idea thake he idea tu hoi gol je tekhete এনে ধৰণৰ কাণ্ট্ৰিৰ ওপৰত এটাক বা নিজৰ আণ্ডাৰত ল'ব খোজে য'ত তেল বেছি থাকে সো দ্যাট হিহতে তেলৰ ওপৰত ৰাজত্ব কৰিব পাৰে ওকে এনিৱেজ কি হ'ব লাগে কাৰেক্ট আনসাৰ দ্য কাৰেক্ট আনসাৰ ইজ কাক কানেক্ট কৰে ইট কানেক্ট গালফ অফ ওমান ঠিক আছে এণ্ড টু দ্য আৰেবিয়ান সি প্ৰথমে গালফ অফ ওমানত যাব আৰু তাৰ পিছত কাক কানেক্ট কৰিব আৰেবিয়ান সি কানেক্ট কৰিব আপুনি গম পায় নহয় ইণ্ডিয়াৰ কোনটো ফালে আৰেবিয়ান সি আছে ইণ্ডিয়াৰ ৱেষ্টত আৰেবিয়ান সি আছে right okay moving on to the next question roughly 1/5 of the world's trade oil passes through it. It lies between Iran on one side and Oman and UAE on the other side. India's strategic petroleum reserves are located at Visakhapatnam, Mangaluru and Padur. Apuni eto bostu janibo lagibo je India strategic petroleum reserve prothom kotha hol je strategic petroleum reserve কি হয় এটো বস্তু আপুনি জানিব লাগিব ঠিক আছে এটো আমি ইটা টাইম নাই আমাৰ তাত নেক্সট ক্লাছত ডিসকাস কৰিম ইয়াৰে ভিতৰত কোনটো স্টেটমেন্ট কারেক্ট হয় just like Venezuela yes just like Venezuela so correct answer কি হ'ব the correct answer is all the 3 points are correct 1/5 কৈছে 20% এটা 20% অকমান যদি আমি ম্যাথছ কৰো নহয় গম পাই যাব 1/5 বুলি কোৱা হৈছে 1/5 তক যদি আপুনি 100% 100 এৰে হে কৰি দিয়ে মাল্টিপ্লাই কৰি দিয়ে পার্সেন্টেজ আহি যাব 5 1 5 520 so 20% যে কোৱা হৈছে যে 20% মই অলৰেডি আপোনাক কৈছো তেল কৰপৰে আপোনাৰ সাপ্লাই হয় এই এৰিয়াটোৰ পৰা সাপ্লাই হয় so therefore it is correct এটো কারেক্ট হ'ব it lies between Iran on one side eto ami discuss korisu and India strategic reserves code ase Visakhapatnamot ase Mangaluru ase aru Padurot ase ei bostu to apuni ki koribo likhi lobo de all of the above is the correct answer eto itia nalage ami next class ot korim to discuss আমি অলৰেডি কৈছো যে USA যেটো পাৰ্লিয়ামেন্ট আছে পাৰ্লিয়ামেন্টত কৈছে যে ইন্ডিয়াৰ ওপৰত 100% ট্যাৰিফ আমি লগাই দিম কিয় বিকজ ইন্ডিয়া ৰাছিয়াৰ পৰা তেল কিনি আছে আৰু হে পইচাৰে ৰাছিয়াই ইউক্ৰেইনৰ লগত ইটাও যুদ্ধ কৰি আছে so that is the reason USA net আমাৰ যে second sanction বুলি কোৱা হৈছে second sanctionৰ কথাটো ইয়াতে আপুনি দেখি পাব okay the US Senate advances sanctioning Russia and Iran bill কোৱা হৈছে যে যি সকল কান্ট্ৰি যেনে চাইনাও কিনে ৰাছিয়াৰ পৰা ইণ্ডিয়াও কিনে ৰাছিয়াৰ পৰা নৰ্থ কোৰিয়া ৰাছিয়াৰ পৰা কিনি আছে so নৰ্থ কোৰিয়া চাইনা এগিটাটো চাইনাৰ ওপৰতো জিও sanction লগাই দিওক it does not matter much because China বহুত বেছি টেকনলজিৰ ওপৰত হোল্ড কৰি আছে ইভেন যদি আপুনি এপলৰ ফোন এটা কিনে বা আপুনি নরমাল এন্ড্ৰইডৰ ফোন কিনে তাত আপুনি চিপস বিলাক দেখি পাব মেড ইন চাইনা লেখা থাকে কিয় বিকজ টেকনলজিক্যালি বহুত বেছি এডভান্স হৈ গৈছে চাইনা হে কাৰণে আমেৰিকা ইমান বেছি চাইনাৰ ওপৰত প্ৰেসাৰ কৰিব নোৱাৰে বিকজ সেকেন্ড সুপাৰ পাৱাৰ বনি উঠিছে চাইনা ৰাইট কিন্তু বাকি সব কান্ট্ৰিৰ ওপৰত এ কামটো হিয়তে কৰি দিয়ে ইন্ডিয়া became a leading buyer of discounted Russian crude oil মই মাত্ৰ কৈছো 2022 ইউক্ৰেইন war because তেতিয়াই USA কৈছিলে যি সকল কান্ট্ৰিয়ে ৰাছিয়াৰ পৰা তেল কিনে এই warটোৰ পিছত ৰাছিয়াৰ পৰা তেল কিনে হিয়তৰ পৰা আমি কি কৰি দিম হিয়তৰ পৰা আমি আতৰি থাকিম আমি হিয়তৰ লগত বিজনেস নকৰো সো তেতিয়াও ইন্ডিয়া কৈছে যে আমি তো নিজৰ হেতুও চাবা লাগিব এই নহয় যে USA ক আমি এনিমি বুলি মানি লম নহয় কিন্তু আমি ৰাছিয়াৰ লগত ৰাছিয়া আমাৰ আগৰ পৰা ফ্ৰেন্ড হয় সো देयरफॉर আমি ৰাছিয়াৰ লগতো এটো চেঞ্জ কৰি দিব নোৱাৰো ওকে ইখিনি মেকানিজম এটো অলৰেডি মই আপোনাক কৈছো ঠিক আছে নাও যেহেতু আমাৰ তাত টাইম নাই ইম্পৰ্টেন্ট এটা হে আছিল মেকা এগ্ৰিমেন্ট এটো বহুত ডাঙৰ এটা নিউজ হয় আৰু বাকি যিখিনি নিউজ আছে মই আপোনাক কি কয় নোটছৰ ফৰমেটত টেলিগ্ৰাম গ্ৰুপত দি দিম সো ইতিয়ালৈকে যদি আপুনি আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰা নাই প্লিজ ডু জয়েন দ্য টেলিগ্ৰাম গ্ৰুপ লাষ্ট নিউজ আজি আমি ডিসকাস কৰিম যে देयर इज अ এগ্ৰিমেন্ট কোন তিনিটা কান্ট্ৰিৰ মাজত এগ্ৰিমেন্ট হৈছে সাউদি আৰেবিয়া টাৰ্কি আৰু পাকিস্তান এটা ইন্ডিয়াৰ কাৰণে কিয় ইম্পৰ্টেন্ট হয় বিকজ এই এগ্ৰিমেন্টটোত কোৱা হৈছে যদি ইয়াৰে ভিতৰত এটাও কান্ট্ৰিৰ ওপৰত আপুনি এটাক কৰি দিয়ে তেন্তে
গোটেই গিটা কান্ট্ৰিয়ে ভাবিব যে হিহতৰ ওপৰত এটাক হৈছে যেনে নেটো আপুনি জানে নহয় নেটো এগ্ৰিমেন্ট সো নেটো এগ্ৰিমেন্টত কি কোৱা হয় যদি এটা কান্ট্ৰিৰ ওপৰত এটাক কৰি দিয়া হয় ইন দ্যাট পাৰ্টিকুলাৰ কেছ গোটে নেটোৰ ওপৰত আপুনি এটাক কৰিছে বুলি মানি লোৱা হয় আৰু এই যে ৰাছিয়া ইউক্ৰেইন ৱাৰৰ আমি এইমাত্ৰ কথা পাতিলো দ্যাট ইজ ওৱান অফ দি মেজৰ ৰিজন বিকজ ইউক্ৰেইনে কৈছিলে যে আমি নেটোত সোমাবলৈ গৈ আছো আৰু নেটো এটা এজেন্সি হয় যাৰ বেছি ডাঙৰ যেটো পাৰ্টি হয় এটো আমেৰিকা সো ৰাছিয়াই খুজা নাই যে আমেৰিকাই নিজৰ আৰ্মি ইউক্ৰেইনত থৈ দিয়ক বিকজ দে উইল বি ভেৰি ক্লোজ টু দা বৰ্ডাৰ এটাক হলে ৰাছিয়াৰ ভিতৰত ডাইৰেক্ট আমেৰিকা এটাক কৰিব পাৰিব হেতুৱে ডাঙৰ ৰিজন হয় ইউক্ৰেইনৰ ওপৰত যুদ্ধ কৰিছে ৰাছিয়াই সো সেম ইটা হৈ যাব সাউদি আৰেবিয়া টাৰ্কি আৰু পাকিস্তান ইয়াৰে ভিতৰত পাকিস্তান তো ইমান আকৌ ডাঙৰ কান্ট্ৰি নহয় হিয়তে কি আনি আছে এটো ডিলৰ ভিতৰত আই ডোন্ট নো আই থিংক ইসলামিক কান্ট্ৰি হয় বুলিয়ে হিয়তক গ্ৰুপত লোৱা হৈছে বাকি সাউদি আৰেবিয়া যদি আমি চাবলৈ যাও অইল হেভি ৰিজন হয় ৰাইট অইল হেভি ৰিজন হয় যেনে ইৰাণ হয় হেনে ধৰণৰ অইল হেভি ৰিজন হ'ব সো পইচা বহুত বেছি আছে টাৰ্কি ইউৰোপিয়ান ইউনিয়নৰ হয় সো देयरफॉर টাৰ্কি আপোনাৰ পইচা আৰু কি কয় আৰ্মি হেতু আপোনাক প্ৰভাইড কৰিব পাৰে देयरफॉर এতে কৈছে না ক্যাপিটাল এন্ড এনাৰ্জি সিকিউৰিটি সাউদি আৰেবিয়া দিব নেটোৰ এটা ব্ৰিজ কোনে দি দিয়ে টাৰ্কি দি দিয়ে বিকজ টাৰ্কি কোট আছে ইউৰোপিয়ান ইউনিয়নত সোমাই আছে আৰু পাকিস্তান আমাৰ নিউক্লিয়াৰ কেপেবিলিটি আছে পাকিস্তানত তাত যদি আপুনি আপোনাৰ মনত আছে এজন সাইন্টিষ্ট আছিল পাকিস্তানৰ ডক্টৰ কাদিৰ খান হয় ফাদাৰ অফ নিউক্লিয়াৰ এনাৰ্জি ইন পাকিস্তান ঠিক আছে তাত মানে নিউক্লিয়াৰ ফেসিলিটিজ বিলাক ডক্টৰ কাদিৰ খানৰ আন্ডাৰত কৰা হৈছিল এনিৱেজ সো ওআইসি লিডাৰশিপত সাউদি আৰেবিয়া আছে এডভান্স মিলিটাৰী ট্ৰেক টাৰ্কিয়ে প্ৰভাইড কৰিব পাৰে বিকজ अगेन ইউৰ আন্ডাৰত থাকে আৰু পাকিস্তান সাউথ এছিয়ান ষ্ট্ৰেটেজিক ডেপ্থ আছে নাও ইণ্ডিয়াৰ কাৰণে এটো কিয় ইজ নট আ ভেৰি গুড নিউজ বিকজ পাকিস্তান আৰু ইণ্ডিয়াৰ মাজত কনফ্লিক্ট সদায় প্ৰায় আছে আৰু হৈ থাকিবই it is not so easily resolved so therefore ইতে যদি পাকিস্তানৰ ওপৰত এটাক কৰা হয় পাকিস্তানৰ লগত এই ৰিলেশনৰ মাজত কি হ'ব যে টাৰ্কিৰ আৰু সাউদি আৰেবিয়াৰ ওপৰত এটাক হৈছে সো হিয়তৰ আৰ্মিও আহিব পাৰে হেল্পলৈ সো ইণ্ডিয়া এটা কি কৰিব লাগিব ইণ্ডিয়াই নিজৰ ৰিলেশনশিপ মিডল ইষ্টৰ লগত আৰু বেছি ষ্ট্ৰং কৰিব লাগিব যেনে ইউএই হৈ গল ইউএইৰ লগত ষ্ট্ৰং কৰিব লাগিব সাউদি আৰেবিয়াৰ লগত ষ্ট্ৰং কৰিব লাগিব সো এট দা এন্ড অফ দি ডে যদি এনে ধৰণৰ সিচুৱেচন হয় যত পাকিস্তান আৰু ইণ্ডিয়াৰ মাজত যুদ্ধ হৈছে তেতিয়া সাউদি আৰেবিয়া বা টাৰ্কিয়ে এই নকয় যে আমিও যুদ্ধত পাৰ্ট লওঁ তেতিয়া ইণ্ডিয়াৰ লগত ৰিলেশনশিপও হিয়তে চাব লাগিব সো ইণ্ডিয়া হেজ টু বিল্ড আ ষ্ট্ৰেটেজিক ৰিলেশনশিপ বিটুইন দিস কান্ট্ৰিজ আৰু বেলেগ কান্ট্ৰিজৰ লগতো ইউএছ এৰ লগত এই কাৰণে আমি এতিয়া যুদ্ধত আহিব নোৱাৰবা আমি এনিমি ইয়তক বনাব নোৱাৰো কিয় বিকজ অফ দি সেম ৰিজন বিকজ চাইনা এটা সুপাৰ পাৱাৰ হৈ উঠিছে পাকিস্তানে এটো মেকা এগ্ৰিমেন্ট বুলি কয় মেকা এগ্ৰিমেন্টত সাইন কৰিলে সো देयरफॉर ইট ইজ ভেৰি ইম্পৰ্টেন্ট ফৰ ইণ্ডিয়া ৰাইট নাও টু শিফট देयर গোলস ওকে নাও লাষ্ট কিছু কোৱেশ্চনৰ আমি উত্তৰটো দি দিও The Mecca Agreement signed on 7th of August 2026 is a trilateral defense pact. Defense pact হয় কাৰ মাজত হয় এই ডিফেন্স পেক্টটো এইমাত্ৰ আমি ডিসকাস কৰিছো ইট ইজ বিটুইন সাউদি আৰেবিয়া টাৰ্কি এন্ড পাকিস্তান টাৰ্কিক আজিকালি তুৰ্কাই বুলি কোৱা হয় সেই কাৰণে তুৰ্কাই বুলি লেখা আছে ঠিক আছে যেনে কলকাতা চেঞ্জ হৈ গৈছে কলকাতাত হেনে ধৰণে ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন Consider the following statements. Consider following statements about Mecca Agreement. It built on the September 2025 Saudi Arabia-Pakistan Strategic Mutual Defense Agreement. A general secretariat of the grouping is to be based in Saudi Arabia. All three signatories are influential members of the OIC. ইয়াৰ ভিতৰত কোনটো statement আপোনাৰ correct হ'ব? Which of the statement is correct? So last question কৰিবলৈ গৈ আছো answer দিয়াৰ আগত যি সকল ষ্টুডেন্টে লেট কে আহিছে হিয়তক মই দুটা ইনফৰমেশন দি দিও এটা হৈ গল আজিৰ পৰা সদায় কারেন্ট এফেয়াৰ্সৰ আপোনাৰ ক্লাস আহিবলৈ গৈ আছে that is at 9:15 am 9:15 আপোনাৰ সদায় ডেইলি কারেন্ট এফেয়ার্স স্টার্ট হৈ গৈছে কারেন্ট এফেয়ার্স মই আনিম কেনে লাগিছে এবাৰ কমেন্ট বক্সত আজি মোৰ প্ৰথম ক্লাস হয় সো প্লিজ কমেন্ট বক্সত এবাৰ কৈ দিবা Negative feedback, positive feedback, ji apunar ase. Negative feedback o moi loilom, positive feedback o loilom. Je aru kiba jodi moi ঠিক কৰিব লাগে বা আৰু কিবা বেছিকে আনিব লাগিছিলে পেপাৰ কাট আউট আনিব লাগিছিলে হেটো কমেন্ট বক্সত লিখিব পাৰে যদি ভাল লাগিছে হেটো কমেন্ট বক্সত লিখিব আৰু সদায় এ আপোনাৰ কারেন্ট এফেয়াৰ্সটো ইটা 9:15 ত স্টার্ট হৈ যাব
ঠিকে আছে না ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো হ'ব আপোনাৰ অপশন ডি 1 2 3 yes all the statements are correct ইয়াৰ ভিতৰত যিমানটা statement আছে গোটেইকেইটা statement আপোনাৰ correct হয় আৰু yes লাইক কৰি দিবা এটা লাষ্ট কোৱেশ্চন কৈ দিও which signatory of Mecca agreement is a member of NATO তিনিটা কান্ট্ৰি আছে এটা হৈ গল সাউদি আৰেবিয়া এটা হৈ গল আপোনাৰ পাকিস্তান আৰু এটা হৈ গল তুৰ্কাই ৰাইট ইয়াৰ ভিতৰত কোনটো কান্ট্ৰি নেটোৰ মেকা এগ্ৰিমেন্টটো আছে আৰু নেটোৰ লগতো হিয়তৰ এগ্ৰিমেন্ট আছে ভাল লাগিছে স্যাৰ থ্যাংক ইউ সো মাচ হেমাং কমেন্ট বক্সত লিখিবা দে বিকজ চ্যাট বক্সৰ চ্যাটৰ লগতে গুচি যায় লাইভৰ লগতে গুচি যায় সো মোক কমেন্ট বক্সতো এবাৰ লিখি দিবা কেনে লাগিছে আৰু লাগে নে নালাগে ঠিক আছে আৰু কি মই ইমপ্ৰুভ কৰিব পাৰো হেতু আপুনি লিখি দিব আই উইল ট্ৰাই টু ইমপ্ৰুভ ইন দ্য নেক্সট ফিউ classes correct answer ki hobo yes the correct answer is turkey theek ase turkey is under nato consideration with this we will be ending today's session aji session tu yate end koro apuni azir session or class notes to code pabo telegram or channel ot pabo italoke jodi amar telegram channel tu apuni join kora nai description box ote telegram channel tu ase hetu apuni join kori lobo second এই যে ডেইলি কারেন্ট অ্যাফেয়ার্স আছে ডেইলি কারেন্ট অ্যাফেয়ার্সৰ এটা কম্পাইলেশন হয় মাহৰ এন্ডত ঠিক আছে 30 দিন থাকিব 30 দিনৰ কারেন্ট অ্যাফেয়ার্স আপুনি পাব মাহৰ এন্ডত এই কারেন্ট অ্যাফেয়ার্সৰ আপুনি কি এটা সমূহ পাব আৰু হেতু হয় আপোনাৰ সাম্প্ৰতিক জাগৰণ সো সাম্প্ৰতিক জাগৰণ ইটালৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই ফ্ৰী অফ কষ্ট একো পইচা আপুনি দিব না লাগে আপুনি অকল হেতু সাবস্ক্ৰাইব কৰিব লাগিব বিকজ মাহে মাহে মাহিলি কারেন্ট অ্যাফেয়ার্স হয় সো মাহে মাহে কারেন্ট অ্যাফেয়ার্সৰ ম্যাগাজিনটো আহিব আৰু আপুনি হে কারেন্ট অ্যাফেয়ার্সৰ পৰা ম্যাচ কৰিব পাৰে যে কোনখিনি মই পঢ়িছো কোনখিনি মই পঢ়া নাই আৰু হেতুৰ পৰা আপোনাৰ ৰিভিজনো হৈ যাব সো কৰা নাই যদি আপুনি কৰি লওক মই আপোনাক কি কয় স্লাইডটো দেখুৱাই আছো এটো আপুনি স্ক্যান কৰিব পাৰে স্ক্যান কৰি পেলাই সাম্প্ৰতিক জাগৰণত সাবস্ক্ৰাইব কৰিব পাৰে with that we will be ending today's session english হবনে স্যার yes 11:15 আজি যোৱা কালি 3:15 যেটো ক্লাস হ'ব নোৱাৰিলে because of some technical reason আজি 11:15 মই ফৰেষ্ট ৰেঞ্জাৰৰ হেতু ক্লাস এসে কেনেকে লিখিব লাগে হে ক্লাসটো লৈ আহিম so please be tuned 11:15 আকৌ ইংলিশৰ ক্লাসটো আমি কৰিম thank you everyone আকৌ লগ পাম আপোনালোকক next class